নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ বাবে আজি আকৌ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কেইবাটাও একেদেখে ইম্পৰ্টেণ্ট নিউজ জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো মনত ৰাখিবলৈ চাই থাকিব স্কিপ নকৰিব যদি আপোনালোকে শেষলৈকে চাই থাকে গোটেইকেইটা কথা আপোনালোকে জানি ল'ব পাৰিব আপোনালোকৰ বাবে খুবেই এটা ভাল ভিডিঅ' কিয়নো একেটা ভিডিঅ'তে আপোনালোকে কেইবাটাও গুড নিউজ জানিব পাৰিব আপোনালোকক মই দিবলৈ ওলাম যে অৰুণোদয় 2.0 পাছত এইবাৰ অৰুণোদয় 2.3লৈ আহিছে অসম চৰকাৰৰ ফালৰ পৰা সেই অৰুণোদয় 3ত কেনেধৰণে এপ্লাই হ'ব কেতিয়াৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব এই সম্পৰ্কত আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাই দিবলৈ চেষ্টা কৰিম আৰু লগতে অৰুণোদয় 2.0ত কেতিয়াৰ পৰা পইচা পাব লিষ্ট কেনেদৰে ছেভ কৰিব সেই কথাও আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু লগতে আপোনালোকে জানিব পাৰিব অসম চৰকাৰৰ ফালৰ পৰা জনাইছে যে যিসকল কেণ্ডিডেটে ইতিমধ্যে এক্সাম দি থৈছিল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যিসকলে এক্সাম দিছিল সেইসকলৰ বাবে এটা ভাল খবৰ আহি পৰিছে তেওঁলোকৰ ৰিজাল্ট কেতিয়া দিব তেওঁলোকৰ নিযুক্তি পত্ৰ কেতিয়া প্ৰদান কৰিব এই সম্পৰ্কত চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে সেই কথাও আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক আৰু লগতে আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে অসমত এতিয়া বিনামূলীয়াকৈ লাভ কৰিব গৈ আছে বিদ্যুৎ সেৱা কেতিয়াৰ পৰা কেনেধৰণে সেই বিদ্যুৎ সেৱা বিনামূলীয়াকৈ লাভ কৰিব স্বাস্থ্যসেৱা বিনামূলীয়াকৈ লাভ কৰিব শিক্ষা বিনামূলীয়াকৈ লাভ কৰিব সেই কথাও আপোনালোকে আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব খুবেই এটা গুৰুত্বপূৰ্ণ একদম খুবেই এটা ভাল খবৰ কিয়নো যদি আপোনালোকে স্বাস্থ্য শিক্ষাৰ লগতে বিদ্যুৎ আপোনালোকে ফ্ৰীকৈ লাভ কৰে তেতিয়াহ'লে আপোনালোকৰ বহুতেই সুবিধা হ'ব সেইবাবে বন্ধুসকল এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গোটেইখিনি কথা একেলগে জানিব পাৰিব আপোনালোকক গোটেইকেইটা ভাল নিউজে আপোনালোকক আজি জনাম এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো শেষলৈ কণ্টিনিউ কৰি থাকিব যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে তেতিয়াহ'লে আহক মই গোটেইখিনি কথা আপোনালোকক জনাই দিওঁ যদি আমাৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব নাপাহৰিব আহক মই গোটেইখিনি কথা আপোনালোকক ভালদৰে দেখাই বুজাই দিছোঁ অৰুণোদয় 2.0 পাছত এইবাৰ অৰুণোদয় 2.3 লৈ আহিছে অসম চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে এইবাৰ অৰুণোদয় 2.0 পাছত এইবাৰ অৰুণোদয় 2.3ত এপ্লাই কৰিব পাৰিব এপ্লাই প্ৰচেছটোৰ কথা তেওঁলোকে জনাইছে যে এতিয়া অৰুণোদয় 2.0খিনিয়ে বিহু আগত তেওঁলোকে পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব আৰু যিখিনিয়ে বাদ পৰি গ'ল যিখিনি থাকি গ'ল সেইখিনিৰ বাবে অৰুণোদয় 3.0 আহিব আৰু অৰুণোদয় 3.0ৰ জৰিয়তে অহা বছৰৰ পৰা তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু অহা বছৰৰ পৰা তেখেতে সেই পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব অসম চৰকাৰৰ ফালৰ পৰা জানিবলৈ দিছে যে এই বছৰ অৰুণোদয় 2.0ৰ জৰিয়তে এইখিনি যিখিনি নতুনকৈ অন্তৰ্ভুক্ত হৈছে সেইখিনিয়ে লাভ কৰিব যিখিনি বাদ পৰি গৈছে সেইখিনিও নেক্সট ইয়াৰ পৰা তেওঁলোকে পে'মেণ্ট লাভ কৰিব আৰু তেওঁলোকক অৰুণোদয় 3.0ত অন্তৰ্ভুক্ত কৰা হ'ব অসম চৰকাৰৰ ফালৰ পৰা এই কথাখিনি জানিবলৈ দিছে অৰুণোদয় 1.0 আহিল আৰু এতিয়া অৰুণোদয় 2.0খিনিয়ে লাভ কৰিব আৰু আকৌ আহি গ'ল অৰুণোদয় 3.0 3.0ৰ জৰিয়তে আপোনালোকে আকৌ নতুনকৈ এপ্লাই কৰিব পাৰিব যিখিনি বাদ পৰি গৈছিল সেইখিনি অহা বছৰৰ পৰা আকৌ পে'মেণ্ট লাভ কৰিব এইবাৰ বহাগ বিহু আগে আগে তেওঁলোকে যিখিনি মানে অৰুণোদয় 2.0ৰ নাম আহিছে সেইখিনিয়ে লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে গম পালে এটা খুবেই ইম্পৰ্টেণ্ট আৰু খুবেই ভাল এটা খবৰ আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিলে নেক্সট নিউজটোলৈ আহিছোঁ কালি দিল্লীৰ মুখ্যমন্ত্ৰী আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰী অসমলৈ আহিছিল আপোনালোকে গম পাইছে আৰু অসমলৈ আহি পেলাই দিল্লী আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে দিল্লী আৰু পাঞ্জাৱৰ উদাহৰণ দি অসমৰ জনতাক প্ৰতিশ্ৰুতি অৰবিন্দ কেজৰিৱালৰ শাসনলৈ আহিলে অসমত পূৰ্বে নোহোৱা 5টা বৃহৎ সমস্যা সমাধান কৰাৰ প্ৰতিশ্ৰুতি যদি অসমত তেওঁলোক শাসনলৈ আহে মানে আম আদমী পাৰ্টি যদি অসমলৈ শাসনলৈ আহে অৰবিন্দ কেজৰিৱালৰ পাৰ্টি যদি অসমত শাসনলৈ আহে তেতিয়াহ'লে তেওঁলোকে 5টা অসমত আগতে নোহোৱা বৃহৎ সমস্যা সমাধান কৰাৰ প্ৰতিশ্ৰুতি আজি দি থৈ যায় সেই 5টা প্ৰতিশ্ৰুতিৰ ভিতৰত প্ৰতিশ্ৰুতি নাম্বাৰ 1 দিল্লী আৰু পাঞ্জাৱৰ দৰে অসমৰ শিক্ষাখণ্ডক উন্নত কৰিব কেজৰিৱালে আপোনালোকে গম পাইছে দিল্লীৰ শিক্ষাখণ্ডক কিমান উন্নত কৰিছে চৰকাৰী শিক্ষাখণ্ডক কিমান উন্নত কৰিছে দিল্লী মডেল বনাইছে অৰবিন্দ কেজৰিৱালে আৰু সেই অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই কৈছে যে অসমত যদি তেওঁলোক আহে তেতিয়াহ'লে দিল্লী আৰু পাঞ্জাৱৰ দৰে অসমৰ শিক্ষাখণ্ডকো উন্নত কৰিব বিশ্বজুৰি চৰ্চিত দিল্লী মডেল অসমত প্ৰয়োগ কৰি লাখ লাখ শিক্ষাৰ্থীক দিব শিক্ষা এতিয়া আহিছোঁ প্ৰতিশ্ৰুতি নাম্বাৰ 2 প্ৰতিশ্ৰুতি নাম্বাৰ 2 দিছে যে দিল্লী পাঞ্জাৱত নিবনুৱা কৰ্মসংস্থাপন দিয়াৰ দৰে অসমৰ লাখ লাখ শিক্ষিত যুৱক যুৱতীক দিব সংস্থাপন গম পালে দিল্লী আৰু পাঞ্জাৱত কৰ্মসংস্থাপন দিয়াৰ দৰে অসমৰ লাখ লাখ শিক্ষিত যুৱক যুৱতীকো কৰ্মসংস্থাপন দিব বুলি প্ৰতিশ্ৰুতি 2 কৈছে প্ৰত্যক্ষ আৰু পৰোক্ষ সংস্থাপনৰ জৰিয়তে নিৰ্মূল কৰিব নিবনুৱা সমস্যা 3 প্ৰতিশ্ৰুতিটো হৈছে দিল্লী আৰু পাঞ্জাৱৰ জনতাই আজি বিনামূলীয়া বিদ্যুৎ লাভ কৰিছে দিল্লী আৰু পাঞ্জাৱৰ জনতাই আজি বিনামূলীয়া বিদ্যুৎ লাভ কৰিছে 3 প্ৰতিশ্ৰুতি কৈছে যে অসমৰ জনসাধাৰণকো বিদ্যুৎ দিব তেওঁলোকে বিনামূলীয়াকৈ
দিল্লী পাঞ্জাবৰ দৰে যদি অসমতো আপৰ চৰকাৰ আহিলে তেতিয়া দৰিদ্ৰ লোকসকলক লাখ লাখ দৰিদ্ৰ লোক জনতাক দিব বিনামূলীয়া বিদ্যুৎ বিনামূলীয়া বিদ্যুৎ সেৱা অসমতো তেওঁলোকে প্ৰদান কৰিব বুলি জনাইছে যদি দিল্লী দৰে বা পাঞ্জাবৰ দৰে অসমতো আপৰ চৰকাৰ আহে তেতিয়াহ'লে তেওঁলোকক অসমৰ জনসাধাৰণক বিনামূলীয়াকৈ তেওঁলোকে বিদ্যুৎ সেৱা লাভ কৰিব কাৰেণ্টৰ বিল তেওঁলোকে দিব না চাৰি নম্বৰ প্ৰতিশ্ৰুতিটো হৈছে দিল্লীত মহল্লা ক্লিনিক যেনেদৰে বনালে তেনেদৰে পাঞ্জাবতো বনালে আৰু তেনেদৰে অসমতো যদি আপাৰ চৰকাৰ আহে তেতিয়াহ'লে অসমতো 200 মিটাৰ আঁতৰে আঁতৰে মহল্লা ক্লিনিক বনাব বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দি থৈ গৈছে আৰু তেওঁলোকে চাৰি নম্বৰ প্ৰতিশ্ৰুতিটো এইটো জনালে আৰু লগতে 5 নম্বৰ প্ৰতিশ্ৰুতিটো তেখেতে জনাইছে যে অসমত ঘৰে ঘৰে তেওঁলোকে বিনামূলীয়াকৈ তেওঁলোকে বিশুদ্ধ খোৱা পানী যোগান ধৰিব আপোনালোকে গম পালে কেজৰিৱাল চৰকাৰৰ ফালৰ পৰা 5টাকৈ বৃহৎ ঘোষণা অসমৰ হৈ কৰি থৈ গৈছে আৰু যদি আপাৰ চৰকাৰ আহে তেতিয়াহ'লে অসমত সেই 5টা বৃহৎ সমস্যা সমাধান কৰিব বুলি তেখেতে উল্লেখ কৰিছে এতিয়া হওক আমি পৰৱৰ্তী বিষয়টোলৈ মানে পৰৱৰ্তী নিউজটোলৈ যাওঁ যিটো নিউজ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ফালৰ পৰা আহিছে যে যিখিনিয়ে চাকৰিৰ কাৰণে তেওঁলোকে এক্সাম দি থৈছিল যিখিনি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হওক বা হেল্থৰ যিখিনি এক্সাম হৈছিল সেইখিনিৰ বাবে এতিয়া ৰিজাল্টৰ ডেট ঘোষণা কৰিছে সেইখিনি ৰিজাল্ট দিব আৰু ৰিজাল্ট দিয়াৰ লগতে তেওঁলোকক নিযুক্তি পত্ৰ প্ৰদান কৰিব কেতিয়াকৈ প্ৰদান কৰিব সেই কথাও জনাই দিছে অসম চৰকাৰৰ ফালৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ আজি কেবিনেট বৈঠক আছিল আৰু কেবিনেট বৈঠকৰ পাছতে এই সিদ্ধান্তৰ কথা সংবাদ মাধ্যমৰ ওচৰত সদৰি কৰিছে সেই কথা আপোনালোকক মই দেখাই বুজাই দিছোঁ আপোনালোকে চাই লওক 2 এপ্ৰিল 2023 অসম কেবিনেট গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ ফলাফল ঘোষণা অহা 6 মে'ত 51,397টা নিযুক্তি পদৰ ফলাফল ঘোষণা কৰা হ'ব 6 মে' তাৰিখে ফলাফল ঘোষণা কৰিব 51,397টা নিযুক্তি পদৰ ফলাফল আৰু সবিশেষ আপোনালোকে আৰক্ষী বিভাগত 5,730গৰাকীয়ে ফলাফল ঘোষণা কৰিব স্বাস্থ্য বিভাগত 5,799গৰাকীৰ ফলাফল ঘোষণা কৰিব আৰু লগতে শিক্ষা বিভাগত 14,241টা পদৰ বাবে তেওঁলোকে ফলাফল ঘোষণা কৰিব আৰু নিযুক্তি আয়োগৰ জৰিয়তে তৃতীয় বৰ্গৰ 11,344গৰাকী আৰু চতুৰ্থ বৰ্গৰ 14,281গৰাকী প্ৰাৰ্থীৰ ফলাফল তেওঁলোকে ঘোষণা কৰিব সৰ্বমুঠ 51,397টা পদৰ বাবে তেওঁলোকে ফলাফল ঘোষণা কৰিব 6 মে' তাৰিখে আপোনালোকে গম পালে গোটেইখিনি কথা মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে কেইবাটাও গুড নিউজ দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে ভিডিঅ'ৰ জৰিয়তে কেইবাটাও খবৰ একেলগে জানিব পাৰিলে এনেকুৱা ধৰণৰ যদি ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আপোনালোকক মই প্ৰতিদিনে এনেকুৱা ধৰণৰ এটা ভিডিঅ' দিব চেষ্টা কৰিম দিনটো আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰকেইটা আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাই থাকিব আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে ভিডিঅ' চাই কেনেকুৱা পালে জনাব এটা লাইক কৰি থৈ যাব আৰু সকলোকে ভিডিঅ' শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এটা ভিডিঅ'ৰ জৰিয়তে কেইবাটাও খবৰ জানিব পাৰে তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পোৱা আশাৰে আপোনালোকে অৰুণোদয় 2.0 পাছতে বা 2.3 আহিছে আপোনালোকে সেইখিনি কথাও গম পালে এই ভিডিঅ'ৰ জৰিয়তে আৰু নেক্সট ভিডিঅ'টোত আপোনালোকক মই জনাই দিম যে অৰুণোদয় 2.0 লিষ্টটো কেনেধৰণে চেক কৰিব পাৰিব অফলাইন আৰু অনলাইন দুয়োটা পদ্ধতিতে কেনেদৰে চেক কৰিব পাৰিব নেক্সট ভিডিঅ'ত পাই